নমস্কাৰ বিয়লিৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি জল জীৱনত কিছু সমস্যাৰ সৃষ্টি হৈছে দিল্লীয়ে আমাক কিছুমান পৰামৰ্শ দিছে আৰু সেই পৰামৰ্শ অনুসৰি জল জীৱনৰ কাম সাময়িকভাৱে বন্ধ কৰা হৈছে জল জীৱনৰ কাম বন্ধক লৈ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জলজীৱনত এটা সমস্যা আছে দিল্লীয়ে কিছুমান আমাক এডভাইচ দিছে কিন্তু অহাকালিও কিছু পইচা আহিব আঁচনিটো দিল্লীৰ হয় দিল্লীয়ে ভাৰতৰ প্ৰেক্ষাপটতে কিবা কিবি নতুন চিন্তা কৰি আছে অসমক লৈ নহওক ইফালে চৰকাৰৰ পুঁজি নাটনি সন্দৰ্ভতো মুখ্যমন্ত্ৰীয়ে ক'লে যে কৰ্মচাৰীয়ে সময়মতে দৰমহা পাই আছে অৰুণোদয় হিতাধিকাৰীয়ে সময়মতে ধন পাই আছে ৰাজপথ দলঙৰ কাম হৈ আছে আন ৰাজ্যতকৈ অসমৰ ঋণৰ পৰিমাণ কম তেনে ক্ষেত্ৰত আৰ্থিক দুৰৱস্থা ক'ত বুলি প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰীয়ে আৰ্থিক সংকটৰ মাজতো মানুহে অৰুণোদয় পাই আছে এক তাৰিখে দৰমহা পাই আছে ফ্লাইঅ'ভাৰ বনি আছে মথাউৰি বনি আছে গতিকে আৰ্থিক সংকটৰ ডেফিনেশ্যনটো কি সেইটো মই বুজি নাপাওঁ গতিকে তেওঁলোকে মোক সূত্ৰটো বুজাই দিলে হ'ল যে আৰ্থিক সংকট মানে কি বুজায় পূজা কমিটীয়েও অহাকালি পইচা পাব বিহু কমিটীয়েও পইচা পায় ভাওনা কৰিলেও পইচা পায় গতিকে ক'ত আৰ্থিক সংকট আছে মোক দেখাই দিলে হ'ল অসমে হৈছে কংগ্ৰেছৰ যিকোনো চৰকাৰতকৈ অসমৰে আটাইতকৈ ঋণ কম ঋণ এনেকৈ ল'ব নোৱাৰি মই বহুতবাৰ বিধানসভাত উত্তৰ দিছোঁ ঘৰুৱা আই তিনি দশমিক পাঁচ শতাংশই লোন ল'ব পাৰি আৰু অসমে লোন লোৱা ৰাজ্যসমূহৰ আটাইতকৈ তলত তলৰ পাঁচখনৰ ভিতৰত অসমত আছে আৰু কংগ্ৰেছ শাসিত ৰাজ্যবিলাক ওপৰত আছে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ মাচুল বৃদ্ধি সন্দৰ্ভতো মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে মই মই তেওঁলোকক হাক দিছোঁ যে ইমানকৈ মাচুল বৃদ্ধিৰ সিদ্ধান্তটো গভৰ্ণমেণ্টে নকৰে মেডিকেল কলেজে কৰে মই মেডিকেল কলেজক কৈছোঁ যে ইমান বৃদ্ধি নকৰিব মানুহে সৰ্বসাধাৰণ মানুহে দিব নোৱাৰিব তেওঁলোকৰ যুক্তিটো হ'ল যে কাৰ্ডতো বিনা পইচাতে হৈ যায় দুখীয়া আৰু মধ্যবিত্ত মানুহখিনিয়ে গৈ গতিকে মাচুল বৃদ্ধিটো এটা ন'চনেল কথা কাৰ্ডতে সকলো সুবিধা পায়েই তথাপিতো মই কৈছোঁ যে অ' পি ডিত পেচেণ্ট থাকে যোনে কাৰ্ডৰ সুবিধা ল'ব নোৱাৰে গতিকে অলপমান আপোনালোকে ৰাইজৰ লগত আলোচনা কৰিহে মাচুলটো বৃদ্ধি কৰিব হাই কোৰ্টৰ নিৰ্দেশক অৱমাননা বন্ধ কোঠাত লটাৰী খেল অনুষ্ঠিত হৈছে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক অৱমাননা কৰি লামডিঙত নিশাৰ ভাগত অনুষ্ঠিত হ'ল উপহাৰ কুপনৰ লটাৰী লামডিং ব্ৰিক ফিল্ড কলনীৰ এটা বন্ধ কোঠাত নিশা অনুষ্ঠিত হয় খেলখন শীতলা মন্দিৰৰ সাহায্যাৰ্থে অনুষ্ঠিত হৈছে খেলখন দুশটা পুৰস্কাৰ থকা উপহাৰ কুপনৰ খেলখন বন্ধ কোঠাত গোপনে পতাত তীৱ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক অৱমাননা কৰি খেল অনুষ্ঠিত কৰিলে আয়োজকে ইতিমধ্যে মোবাইলে মোবাইলে ভাইৰেল হৈছে খেলৰ ফলাফল ঘটনাৰ খবৰ পোৱা মাত্ৰকে নিশা আৰক্ষী খেল তাৰি খেলৰ পৰা ঠাইত পতা ঠাইত অভিযান চলাই বোলে এইটো কৈ খেলখনৰ বাবে চপোৱা হৈছিলে আঠ লাখ টিকট এইটো আপোনাৰতো এই খেলটোৰ কাৰণে আমি ৰখি আছিলো কিন্তু কি হৈছে কি আমি ভালকে গম নাপাওঁ কিন্তু কিন্তু ভিতৰৰ ভিতৰৰ খেলটো হৈ গৈছে বোলে কিন্তু এইটো খেলটো অপেন হব লাগে এইটো ভিতৰৰ ভিতৰ হৈ গৈছে এইটো মই এইটোৱেই বিচাৰোঁ খেলটো অপেন হব লাগে আগৰ আগৰ মক দুহেজাৰ পুনৰ পৰা আছোঁ পুনৰ পৰা মই অপেন খেল দেখা পাইছো কিন্তু অপেনে হ'ব লাগে আজিও সেইটোয়ে মানে খেল হৈছে বুলি মই শুনিছো বাক্সাৰ থমনাত পৰম্পৰাগত মাছ ধৰা মাছ মৰা উৎসৱ অনুষ্ঠিত হৈছে পাঁচ সহস্ৰাধিক লোকে অংশ ল'লে মাছ মৰা উৎসৱত পৰম্পৰা অনুসৰি আজিৰে বিশেষ দিনটোত ওলাই আহিছে ৰাইজ হাতত জাকৈ পল' জাল আদি লৈ ডেকা বুঢ়া সকলো ওলাই আহে মাছ মাৰিবলৈ বিগত প্ৰায় বিৰাল্লিছ বছৰে চলি আহিছে বাক্সাৰ সদৰ মুছলপুৰৰ নিকটৱৰ্তী থমনাত এই পৰম্পৰা উল্লেখযোগ্য যে থমনাৰ মাজেৰে বৈ যোৱা মৰা দিয়া নৈ বছৰে এই নিৰ্দিষ্ট দিনটোতহে মাছ মাৰিব পাৰে ৰাইজে সেয়েহে আজি নৈখনৰ বুকুত নামি পৰিছে সকলো সৰু ডাঙৰ মাছ ধৰিবলৈ প্ৰায় উৎফুল্লিত হৈ পৰিছে মাছ ধৰা লোকসকল মনোহৰ ৰাজবংশী প্ৰতিবেদন আগবঢ়াম মই এতিয়া উপস্থিত আছোঁ বাক্সা জিলাৰ থমনাত আৰু থমনাৰ এই মৰা দিয়া যি নদী আছে আজি নদীত এই অঞ্চলৰ প্ৰায় দহ পাঁচ সহস্ৰাধিক লোকে এক মাছ মৰা কাৰ্যত ভাগ লৈছে কিয়নো পৰম্পৰাগত অনুসৰি এই অঞ্চলত ছয় অক্টোবৰৰ এই আজিৰ তাৰিখটোতে ইয়াত এখন গেট আছে এই গেটখন খুলি দিয়াৰ পাছতে প্ৰায় দহ পোন্ধৰ কিলোমিটাৰ দূৰত্বৰ পৰা ইয়াত মাছ মাৰিবলৈ লোকসকল ওলাই আহে আৰু এনেধৰণে আজি হাজাৰ হাজাৰ লোক এই মৰা দিয়া নদীত তেওঁলোকে মাছ মৰা পৰিলক্ষিত হৈছে আৰু যিসকল কিছু কিছু লোকে ইয়াত মাছ পাইছে কিছুমানে পোৱা নাই যদিও এক আনন্দ উৎসৱৰ মাজেৰে তেওঁলোক আজি ইয়াত ভাগ লৈছে আৰু মোৰ লগত এগৰাকী ব্যক্তি আছে মই তেখেতৰ পৰা জানিব বিচাৰিম দাদা অকণমান এইফালে আহক আজি এই ঠাইখিনি কি আৰু ইয়াত কি আজি কি কাৰণৰ মাছ মৰা এই ঠাইখিনি হ'ল আমাৰ বাক্সা জিলাৰ অৱস্থিত সমুনা এই থমনা বুলি আমি জনাজাত ইয়াত এটা নদী আছে এই নদীটোত প্ৰতি বছৰে গেটখন বন্ধ কৰি থৈ দিয়ে আৰু আজি ছয় অক্টোবৰ তাৰিখে এই নদীৰ গেটখন খুলি দিয়া হয় আৰু সেই অনুযায়ী ওচৰ পাজৰৰ যিখিনি ৰাইজ আছে সেই ৰাইজক অৱগত কৰি দিয়া হয় আজিৰ দিনটোৰ বাবে আজি ইয়াত যাতে গেট খুলি দিয়া হ'ব আৰু ইয়াতে সকলো ব্যক্তি আহি ইয়াতে লগে ভাগে মাছ মাৰিব পাৰিব এইটো বহুত দূৰ দূৰণিৰ পৰা আহে আমাৰ ইফালে টিহুৰ পৰা আহে এইফালে নিত্যানন্দ অঞ্চলী জালা এভাগে নিকাচি দুমুনি এই চাৰিও অঞ্চলৰ পৰা আহি ইয়াতে সকলো ব্যক্তি আহি মাছ মৰা আৰম্ভ কৰি দিয়ে জাতি জনগোষ্ঠী বুলি কথা নাই ইয়াতে কোনো জাতিৰ কথা আহি নপৰে যিকোনো জাতি জনগোষ্ঠীৰ ব্যক্তিয়ে আহি ইয়াতে সমূহীয়াভাৱে মাছ মৰা কাৰ্যসূচী পালন কৰে পৰম্পৰাগত এইটো বহু বছৰ আগৰ পৰা আমি গম নোপোৱা দিনৰ পৰাই ইয়াতে এইটো পৰম্পৰা হিচাপে চলি আহিছে আৰু প্ৰতি বছৰে ময়ো আহোঁ মই যদিও মাছ নামাৰোঁ কিন্তু মই চাব আহি বহুত ভাল লাগে ইয়াতে কি কি মাছ পায় ইয়াতে ৰৌ বৰালি চিতল শ'ল আৰু সৰু ডাঙৰ সকলো ধৰণৰ মাছ পোৱা যায় ইয়াতে আৰু মুঠতে উৎসৱমুখৰ এটা আজিৰ দিনটোত এটা ইয়াতে উৎসৱমুখৰ পৰিৱেশ হৈ থাকে আজি প্ৰায় এবছৰ ধৰি অপেক্ষা কৰি থাকে মানুহবিলাকে ইয়াতে মাছ মৰাৰ বাবে আৰু আজিৰ দিনটোলৈ ইয়াতে অপেক্ষা কৰি আজি সকলো ব্যক্তিয়ে ইয়াতে লগে ভাগে মাছ মৰাৰ কাৰ্যসূচীটো পালন কৰা হয় ইয়াতে এশ চৌব্বিছ বছৰীয়া হ'ল পুৰণি গোদামৰ কাঠৰ প্রতিমাৰ দুৰ্গোৎসৱ ঊনৈছশ চনতে লেখৰ শৰ্মা ওৰফে লেৰেলা খনি কৰে মা দুৰ্গাক বিসৰ্জনৰ বেদনা সহ্য কৰিব নোৱাৰি নিৰ্মাণ কৰা কাঠৰ প্রতিমাৰে পুৰণি গোদামবাসীয়ে ঊনৈছশ এক চনৰ পৰা উদযাপন কৰা দুৰ্গোৎসৱে এইবাৰ এশ চৌব্বিছ বছৰত ভৰি দিছে বিগত তেত্ৰিছ বছৰ ধৰি স্বৰ্গীয় লেখৰ শৰ্মাৰ পৰিণাতি যোগানন্দ শৰ্মাই ন ৰূপত সজাই পৰাই তুলি আহিছে প্ৰতিমা ভাগৱ পুৰণি গোদামত ঐতিহ্যমণ্ডিত পূজা মন্দিৰৰ পৰা নিলোৎপল বৰাৰ প্ৰতিবেদন আগবঢ়াম সমাগত শাৰদীয় দুৰ্গোৎসৱ আৰু শাৰদীয় দুৰ্গোৎসৱ বুলি ক'লে সমগ্ৰ অসমতে এটা বিষয় খুব চৰ্চা হয় পুৰণি গোদামৰ লেৰেলা খেনকৰ খনিকৰ অপূৰ্ব সৃষ্টি কাঠৰ প্ৰতিমা আৰু প্ৰতি বছৰে আমি দেখুৱাওঁ যে কিদৰে যে এশ বছৰ শতবৰ্ষ গড়কা সেইভাগ প্ৰতিমাক পুনৰ সাজু কৰি তোলা হয় আৰু যিভাগ প্ৰতিমাক অতি জাগ্ৰত বুলি জনা যায় লেখৰ শৰ্মাৰ লেখৰ শৰ্মাৰ এটা লেৰেলাখনিকৰ পৰিণতি যোগানন্দ শৰ্মাই বৰ্তমান আমি দেখুৱাইছোঁ তেওঁ এইভাগ প্ৰতিমা আজি প্ৰায় চল্লিছ বছৰ ধৰি পেলাই তেওঁ এইদৰে চল্লিছ পঞ্চাছ বছৰ ধৰি তেওঁ ইয়াত এইভাগ প্ৰতিমা সজাই পৰাই তুলি তেওঁ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়ে আৰু এইবাৰো এশ চৌব্বিছ বছৰীয়া এইভাগ প্ৰতিমাৰে প্ৰতিমাৰ দুৰ্গোৎসৱ উদযাপন কৰিবলৈ পুৰণি গোদামবাসী সাজু হৈছে পুৰণি গোদামৰ গৌৰৱ নগাঁৱৰ গৌৰৱ আৰু সমগ্ৰ অসমৰ গৌৰৱ যি এইভাগ প্ৰতিমাৰ বিষয়ে সমগ্ৰ ভাৰতৰে বুৰঞ্জীত উল্লেখ আছে আৰু এইভাগ পুৰণিগুৰামৰ এই কাঠৰ প্ৰতিমাক পুনৰ সাজু কৰি তোলা হৈছে মই দেখুৱাইছোঁ দেৱী দুৰ্গাৰ প্ৰতিমা প্ৰায় সাজু হৈছে ঠিক সেইদৰে মহিষাসৰ প্ৰতিমা সাজু কৰা হৈছে মই এয়া মহিষাসৰ প্ৰতিমাত অন্তিম ৰং দিছে মই মোৰ লগত যোগান্ত শৰ্মা ডাঙৰীয়া আছে দাদা আজি প্ৰায় পঞ্চাছ বছৰে হ'ল আপুনি এইদৰে সজাই আছে আপুনি যুৱ অৱস্থাৰ পৰা এতিয়া বৰ্তমান বৃদ্ধাৱস্থা পালেহি এইদৰে এইভাগ প্ৰতিমা সজাই আছে আৰু এইবাৰো পূজা আহি আছে আজি ইতিমধ্যে নৱৰাত্ৰি চলি আছে কি ক'ব আমাৰ পুৰণিগোদামৰ এই কাঠৰ দুৰ্গা মন্দিৰত আজি এশ চৌবিছতম আমাৰ পূজা আৰম্ভ হ'ব এশ চল্লিছ দেই এশ চল্লিছ বছৰ হ'ব এইবাৰ কাৰণ ওঠৰশ পঁচাশী চনতে পূজা আমাৰ ইয়াত আৰম্ভ হৈছিলে আৰু প্ৰথমতে আমাৰ ইয়াত লিসধৰ খনিকৰ নামে আৰু লেলা খনিকৰ ৰকে তেখেতে আমাৰ এই পুৰণি গুড়ামত পইচা মৃন্ময় হিচাপে ইয়াত প্ৰতিমা দি পূজা অৰ্চনা কৰি অহা হৈছিলে কিন্তু যেতিয়া দশমী দিনাখন সেই প্ৰতিমা ভাগ যেতিয়া বিসৰ্জন দিয়া যায় তেখেতৰ কিবা মনত হয়তো বেয়া কিবা মনৰ ভাৱ উপজিছিলে সেই তাৰ মৰ্মে তেখেতে ভাবিছিলে স্থায়ী হিচাপে এই অসমবাসী হওক আৰু আমাৰ পুৰণি কোদাম ৰাইজক এজনা কাঠৰ মূৰ্তি তৈয়াৰ কৰি থৈ যাম বুলি সেই সময়তে নিজৰ হাতেৰে তৈয়াৰী কৰা দা কটাৰীৰে কাটি নিজৰ বাৰীত থকা বেল কাঠেৰে দুৰ্গা লক্ষী সৰস্বতী কাৰ্তিক মহিষাসুৰ হেৰি গণেশ আপোনাৰ সিংহ কাটি উলিয়াইছিলে কিন্তু অৱশেষত এই মহিষাসুৰৰ কাঠটোৰ অলপ অভাৱ হৈছিলে তেখেতে বহুত চিন্তা চৰ্চা কৰি থাকোঁতে তেখেতে সপোন দেখিছিলে সেই সপোনত দেখিছিলে যে পূজা মণ্ডপৰ কাষেদি যিখন কলং নদী বৈ যাব তাতে তেওঁ গা ধুবলৈ আহে আৰু গা ধুবলৈ আহিলে তেতিয়া এডোখৰ কাঠ দেখা পাব সি সেইমতে তেখেতে গা ধুবলৈ আহোঁতে ডুব মাৰি দিয়া পিছত বোলে এডোখৰ কাঠ উঠি অহা দেখা পালে আকৌ সেই কাঠডোখৰ আনিবৰ কাৰণে তেখেতে নমস্কাৰ দিয়াৰ লগাৰ লগে লগে সেই কাঠডোখৰ আহি তেখেতৰ ওচৰ পাইছিলেই আৰু সেই অনুপাতে সেই কাঠডোখৰ আনি পেলাই মহিষাসুৰ তৈয়াৰ কৰিলে কিন্তু এই মহিষাসুৰৰ কাঠটো আজি পৰ্যন্ত কি আমি চিনাক্ত কৰিব পৰা নাই কিন্তু বাকী যি প্ৰতিমা আছে সেই প্ৰতিমাবাক নিজৰ বাৰীত থকা কাঠৰে গোটেই প্ৰতিমাখিনি আৰু তেখেতৰ বাহনকেইটা কাটি উলিয়াইছিলে আৰু সেই সময়ত ঊনৈছশ চনত কাটিছিলে ঊনৈছশ এক চনত পুৰণি গোদামত আমাৰ এই কাঠৰ প্ৰতিমা জনাৰ পূজা আৰম্ভ হৈছিলে আৰু সেই মৰ্মে পূজা আজিলৈকে এই এশ চৌব্বিছ বছৰ হৈছে ইয়াতে পুৰুষ অনুপাতে দেউতাৰ লেখধৰ খনিকৰ লেখৰ খনিকৰ ওৰফে লেয়েলা খনিকৰ আছিল আৰু তেওঁৰ পুত্ৰ আছিলে লীলাধৰ খনিকৰ লীলাধৰ খনিকৰে কাম কৰিছিল তেখেতৰ মৃত্যুৰ পিছত তাৰপিছত লীলাধৰ শেষৰ পিছত বেণুধৰ শৰ্মাদেৱে কৰিছিলে আৰু বেণুধৰ শৰ্মাদেৱ ওঠৰশ ঊনৈছশ অষ্টাশী চনত ঢুকাইছিলে তাৰ পিছৰ পৰাই মই এই কাম কৰিবলৈ আৰম্ভ কৰিছিলোঁ দেউতাৰ লগতে শিকা বুজা কৰি পেলাই যিভাৱে কৰিছিলে আগতকৈও আধুনিক হিচাপে যিমান পাৰোঁ চেষ্টা কৰি কৰি আজি তেত্ৰিছ বছৰ ধৰি এই পুৰণি গোদামত মই এই কাঠৰ প্ৰতিমা জনা প্ৰতি বছৰে বছৰে নতুন ৰূপত গঢ় দি তোলো ৰং বিৰঙ কৰি আৰু এই অনুপাতে যিখিনি ইয়াৰ বস্ত্ৰ থাকে বস্ত্ৰখিনি ডাটা আছে ডাটাটো পঞ্চাছ চনলৈকে ডাটা আছে গতিকে সেই অনুপাতে আপোনাৰ বছৰ বছৰ ধৰি পেলাই সেই দাতাসকলে ইয়াৰ বস্ত্ৰ দিয়ে অস্ত্ৰ দিয়ে আৰু আমাৰ পুৰণি গোদামত এতিয়া এইবছৰত পূজা আপোনাৰ তিথিমতে আমি তিনি তিনিদিন কৰিব লগা হ'ব ষষ্ঠী দিনাখন আমাৰ প্ৰতিমা ইয়াত আমাৰ ভেটিত উঠোৱা হ'ব আৰু তাৰপিছতে সপ্তমী অষ্টমী নৱমী দশমী একে ন অষ্টমী নৱ নৱমী একেলগে পৰিছে আৰু দশমীটো পিছদিনাখন পৰিছে আৰু আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন গহপুৰৰ স্থায়ী শ্ৰীশ্ৰী দুৰ্গা মন্দিৰতো চলিছে নৱৰাত্ৰি পূজা গহপুৰ ব্যৱসায়ী সন্থাৰ উদ্যোগত আয়োজিত দুৰ্গোৎসৱলৈ ভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন ঘটিছে সেয়েহে দুৰ্গোৎসৱ উদযাপন কমিটি সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে ভক্তক আদৰিবৰ বাবে কলাশ ফুকনৰ প্ৰতিবেদন আগবঢ়াম আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন আৰু গহপুৰৰ শ্ৰী শ্ৰী স্থায়ী দুৰ্গা মন্দিৰত পুৱাৰে পৰা যি নৱৰাত্ৰি পূজা সেয়া চলি আছে আৰু চতুৰ্থ দিনৰ যি কাৰ্যসূচী সেয়া ৰূপায়ণ হৈ আছে আৰু এইবেলি এই স্থানতেই উলহ মালয়ৰ দুৰ্গোৎসৱ অনুষ্ঠিত হ'ব ব্যৱসায়ী সন্থাৰ উদ্যোগত আৰু যিহেতু এভাগ স্থায়ী এভাগ দুৰ্গা মন্দিৰ আৰু ইয়ালৈ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ লালি নিচিঙা সোধ হয় দুৰ্গোৎসৱৰ দিনকেইটাত আৰু এই মুহূৰ্তত আমি দেখাইছোঁ নৱৰাত্ৰিৰ যিহেতু চতুৰ্থ দিন আৰু চতুৰ্থ দিনৰ যি কাৰ্যসূচী সেয়া ৰূপায়ণ হৈ আছে মই পোনে পোনে পূজাৰ ওচৰলৈ আহিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব আজি যিহেতু নৱৰাত্ৰিৰ চতুৰ্থটো দিন পূজা অৰ্চনা কেনেদৰে চলিছে হয় নমস্কাৰ যা দেৱী সৰ্বভূতে শক্তি ৰূপেই ন সংস্থিতা নমস্তশ্বয় নমস্ত্বৈ নমস্তশ্বয় নমো নম ওমে ব্ৰাহ্মণী কুমাৰী বিশ্বমাতা প্ৰসিদ্ধ মে ৰূপং দেহি যশু দেহি ভাগ্যং দেহি ভগৱতী দেহি মে পুত্ৰাং দেহি ধ্যানন্দেহি সৰ্বান কামচ দেহি মে চন্দ্ৰনে নমাবদ্ধে কুংকুমে ন বিলপিতে বিলভপত্ৰ কিতাপী ৰে দুৰ্গতং শৰণাগত আজি দুৰ্গা পূজাৰ মহালয়াৰ পৰা ধৰি আজি চতুৰ্থটো দিন হৈছে আজি কোষ্মাণ্ড দেৱী মাৰ পূজা অৰ্চনা হৈ আছে পূজা অৰ্চনা ইতিমধ্যে সমাপ্ত ঘটিছে এই পূজাৰ নটা ৰূপ আছে এই নটা ৰূপত পূজা ভাগ কৰা হয় আজি কুস্মাণ্ড দেৱীৰ পূজা ঠিক তেনেকৈ তেওঁৰ ৰূপেৰে এই নটা দিনেৰে তেওঁক পূজা কৰা হ'ব নৱৰাত্ৰি বুলি কোৱা হয় এই পূজা ভাগৰ উদ্দেশ্য হৈছে মা মা মহামায় মাতৃ পৃথিৱীলৈ নামি আহিছে আৰু তেওঁ সকলো ৰাইজৰ এইবাৰ দেৱী দোলাত আহিছে আৰু যা প্ৰস্থান তেওঁ ঘোঁৰাত যাবগৈ অকণমান ৰাইজক হ'ব সেই সময়কণ অকণমান মানে অসুবিধা হয় আৰু যাতে মানুহৰ মাজত কাজিয়া পচাল খং ৰাগ এনেকুৱা বৃদ্ধি পায় বুলি কয় গতিকে ৰাইজ সাৱধান হোৱাটো উচিত আমি প্ৰাৰ্থনা কৰিম মা দুৰ্গা শ্ৰীচৰণত প্ৰাৰ্থনা কৰিম যাতে সেইখিনি নহয় ভগৱতীয়ে সকলো ৰাইজকে সমদৃষ্টিৰে চায় সকলোৰে সুখ শান্তি বজাই ৰাখে সেইখিনি আমি মা দুৰ্গাৰ ওচৰত আমি প্ৰাৰ্থনা জনাম যাতে ভগৱতীয়ে ভালে কুশলে ৰাইজৰ অসমবাসী ৰাইজৰ ভালে ভালে থাকে যশস্বী সাংবাদিক তথা অসম প্ৰাণ হৰেন্দ্ৰ নাথ বৰুৱাৰ নিৰ্বাচিত সম্পাদকীয় আৰু অন্যান্য লেখাৰ সংকলনেৰে দেওবাৰে উন্মোচন কৰা হ'ল সুবিশাল গ্ৰন্থ অসম প্ৰাণ হৰেন্দ্ৰ নাথ বৰুৱা সম্পাদকীয় আৰু অন্যান্য শীৰ্ষক এই গুৰুত্বপূৰ্ণ গ্ৰন্থৰ প্ৰথম খণ্ডটি দেওবাৰে উন্মোচন কৰে বিশিষ্ট চিন্তাবিদ ডঃ হীৰেণ গোহাঁই হৰেন্দ্ৰনাথ বৰুৱাৰ স্মৃতি ন্যাসৰ দ্বাৰা প্ৰকাশিত গ্ৰন্থখন সম্পাদনা কৰিছে বিশিষ্ট লেখক তথা সাংবাদিক দিগন্ত ওজাই মহানগৰীৰ বৰবাৰীস্থিত অভিষেক ৱেডিং লঞ্জত আয়োজিত গাম্ভীৰ্যপূৰ্ণ উন্মোচনী অনুষ্ঠানত বিশিষ্ট ইতিহাসবিদ ডঃ ৰাজেন শইকীয়া ডক্টর লক্ষ্মীনাথ তামুলের লগতে হরেদ্রনাথ বড়া স্মৃতি নিয়াসর সাধারণ সম্পাদক ঋষিকেশ গোস্বামীও উপস্থিত থাকে গ্রন্থ উন্মোচন করে ডক্টর হিরেন গোহাঁয় হরেদ্রনাথ বড়া ব্যক্তিত্ব আর অবদান তথা ঐতিহাসিক প্রেক্ষাপটত সাংবাদিক হিসাবে বড় ভূমিকা সম্পর্কে আলোকপাত করে উন্মোচনী অনুষ্ঠান সাহিত্য আর সাংবাদিকতার জগতৰ বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে তাৰ ময়ো মোৰ বক্তব্যত কৈছে দুটা কথা যে অসমীয়াখনে অসমীয়া জাতিৰ বিকাশ উত্তৰণৰ বিকাশত যিটো ভূমিকা লৃতি গৌৰৱ দাবী কৰিছে

এইবাৰ যিটো সংক্ৰমণটো প্ৰথম সংকলন ইয়াতে খালি নাইণ্টিন থাৰ্টি ছিক্স নাইণ্টিন থাৰ্টি ফ'ৰৰ পৰা নাইণ্টিন ফৰ্টি এইটলৈকে সেই আঠ বছৰ বা দহ বছৰ সম্পাদকখিনি আছে আৰু অসমৰ লগত জড়িত সকলো বিষয়ত সম্পাদকখিনি আছে আপোনালোকে যদি তাতে চকু পৰা চাই দেখিব যে বৰ্তমান যিবোৰ সমস্যা আছে গোটেইখিনি তেতিয়াই তাতে বিতংভাৱে উল্লেখ কৰা আছে যে কি হ'ব পাৰে অসমৰ ভৱিষ্যত আৰু এতিয়া যিটো সমস্যা হৈছে তেতিয়াই তাতে প্ৰতিফলন কৰিছে সেইটো মই কোৱা কথা নহয় মেটাৰ অৱ ৰেকৰ্ড বা দেখি পাইছে আজি মই নিজেই কৃতজ্ঞ যে আমাৰ ঋষিকেশ গোস্বামী হওক দিগন্ত ওজাই হওক গোটেইখিনি সহায়ত আমি যাতে উলিয়াব পাৰিছোঁ সেইকাৰণে মনৰ ইচ্ছা পূৰণ হৈছে আপোনালোকক সকলোকে অনুৰোধ জনাইছোঁ আপোনালোকে এইখিনি পঢ়িব আৰু ৰাইজে যাতে অৱগত হ'ব ইউ এছ ডি এমৰ উদ্যোগত স্থাপন হোৱা পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়লৈ ভাৰত চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্যালয়ৰ লগতে ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে আগবঢ়াইছে বিভাগীয় অনুমোদন এই সন্দৰ্ভত আজি বিশ্ববিদ্যালয়খনৰ চৌহদত এখন সংবাদমেল সম্বোধন কৰে ইউ এছ টি এমৰ উপাচাৰ্য জি ডি শৰ্মা পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ অধ্যাপক ডঃ বিৰাজ কুমাৰ দাসৰ লগতে বিশ্ববিদ্যালয়খনৰ আচাৰ্য মাহবুবুল হকে ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ত এশ পঞ্চাছখন এম বি বি এছ আসনৰ সৈতে প্ৰদান কৰা ইউ এছ ডি এমৰ বাবে এয়া এক ঐতিহাসিক কৃতিত্ব আৰু অঞ্চলটোৰ লগতে দেশৰ স্বাস্থ্যসেৱা খণ্ডলৈ অৰ্থপূৰ্ণভাৱে অৱদান আগবঢ়োৱা যাত্ৰাৰ এক গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি কয় এতিয়াৰে পৰা ৰোগী আৰু ছাত্ৰ ছাত্ৰীসকল অঞ্চলটোৰ বাহিৰলৈ যোৱাৰ প্ৰয়োজন নাই বুলি উল্লেখ কৰে লগতে আগন্তুক ছমাহৰ ভিতৰত অংগ সংৰোপনৰ সুবিধা থকা এখন ছুপাৰ স্পেচিয়েলিটি হাস্পতাল সম্পূৰ্ণৰূপে কাৰ্যক্ষম হ'ব বুলিও কয় তেওঁলোকে মন কৰিবলগীয়া যে পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয় লাভ কৰা এশ পঞ্চাছখন আসনেৰে মেঘালয় চৰকাৰৰ বাবে চল্লিছখন আসন আৱণ্টন দিয়া হৈছে ইয়াৰে পঁচিছখন আসন চৰকাৰী মাচুলৰ গাঁথনি অনুসৰি আৰু পোন্ধৰখন আসন বিশ্ববিদ্যালয়ৰ মাচুলৰ গাঁঠুলৰ গাঁথনিত ংশ থাকিব ইয়াৰ উপৰিও স্বাস্থ্য সেৱাৰ সুবিধাৰ ক্ষেত্ৰত মেঘালয়ৰ পৰা অহা ৰোগীসকলক বিনামূলীয়া সাধাৰণ চিকিৎসা সুবিধাৰে ছুপাৰ স্পেচিয়েলিটিৰ বাবে পঞ্চাশ শতাংশ ৰেহাইৰ সুবিধা প্ৰদান কৰিব প্ৰতিষ্ঠানটোৱে তেৰ তাৰিখত দূৰৰ দূৰৰ ষ্টুডেণ্টে এপ্লাই কৰি আছে সেইটো অনলাইন এপ্লাই কৰি আছে আমি চৈধ্য তাৰিখত মোটামুটি এইটি পাৰ্চেণ্ট কমপ্লিট হ'ব আমি অক্টোবৰৰ এণ্ডত আমি ক্লাছ ষ্টাৰ্ট কৰিম অলৰেডি মই কৈছো হাণ্ড্ৰেড ফিফটি যাৰ মাজত চল্লিছটা চিট মেঘালয় ষ্টেট গভমেণ্টত মেঘালয় গভমেণ্টে নিজে চিলেকশ্যন কৰিব তেওঁলোকৰ কাউঞ্চিলিং চিষ্টেম প্ৰতিটো ষ্টেটৰ নিজৰ নিজৰ থাকে তেওঁলোকৰ নাইণ্টি থ্ৰী টা চিট বৰ্তমানে আছে বিভিন্ন গভমেণ্ট মেডিকেল কলেজত পঠিয়াই এতিয়া তেওঁলোকৰ আৰু চল্লিছটা চিট এড হ'ব সেনেকে গভমেণ্ট অফ মেঘালয়ত তেওঁলোকৰ নিজৰ ডাটা বেছ আছে তেওঁলোকে ষ্টুডেণ্ট চিলেকশ্যন মেৰিট লিষ্ট বনাই পেলাই আমাক পঠিয়াব আমি তেওঁলোকক আমি এডমিশ্যন দিম বাকী হাণ্ড্ৰেড টেনটা চিট ইজ অ'পেন ফৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ ধুবুৰী ভোলানাথ মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ভোটগণনা চলি থকাৰ সময়তে হঠাৎ উত্তপ্ত হৈ পৰে কলেজ চৌহদ এন এছ ইউ আৰ একাংশ ছাত্ৰক মাৰপিট কৰাৰ গুৰুতৰ অভিযোগ এ বি ভি পিৰ বিৰুদ্ধে ইয়াৰ পিছতে দুয়ো পক্ষৰ ছাত্ৰৰ সংঘাত মহাবিদ্যালয় চৌহদত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়ন কৰিবলগীয়া হয় উত্তেজিত ছাত্ৰই ক্ষতিসাধন কৰে মহাবিদ্যালয়ৰ আজবাবলওঁ আমি এইটো মানি নলওঁ আমাৰ পুলিচ ষ্টেশ্যন চাৰ্জ কৰিছে এ বি পি যেতিয়া পলাব খুজিছে তাৰ পিছতে এ বি পি প্ৰফেচাৰ আৰু আপোনালোকৰ প্ৰচাশন তিনি জন মিলি প্ৰহাৰ কৰিছে কেইজন মান ষ্টুডেণ্টে এই ধৰণৰ কৰি আছে অবিশ্বাস কৰি আছে বহুত আগৰ পৰা কৰি থাকি পেলাই আজি এই পৰিস্থিতিলে গুচি গলগৈ মুখ্যমন্ত্ৰীৰ নিযুক্ত মইনা আঁচনিৰ শুভাৰম্ভ ছাত্ৰী সবলীকৰণৰ বাবে চৰকাৰে গ্ৰহণ কৰা নিযুক্ত মইনা আঁচনি খানাপাৰা খেলপথাৰত বিশাল জনসভাত শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰী সবলীকৰণ ছাত্ৰীসকলৰ উচ্চ শিক্ষা লাভ বাল্য বিবাহ আৰু ৰোধৰ পদক্ষেপেৰে এই আঁচনি ৰূপায়ণ কৰিছে ৰাজ্য চৰকাৰে গুৱাহাটী খানাপাৰাৰ অসম পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয় অনুষ্ঠানৰ সৈতে প্ৰতিটো বিধানসভা সমষ্টিৰ এই কাৰ্যসূচীৰ আয়োজন কৰা হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰ্যসূচীত কামৰূপ মহানগৰ কামৰূপ আৰু মৰিগাঁও জিলাৰ ছাত্ৰ কৰিছে সমবেত অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী ডঃ অনুজ পেগু বিজু হাজৰিকাৰ লগতে বহু গণ্য মান্য ব্যক্তি আনহাতে ৰাজ্যৰ প্ৰতিটো বিধানসভা সমষ্টিত হোৱা কাৰ্যসূচীত মন্ত্ৰী বিধায়কসকলে অনুদান বিতৰণ কৰে ইতিমধ্যে খানাপাৰাত সমবেত হৈছে আঁচনিত অন্তৰ্ভুক্ত হোৱা ছাত্ৰীসকল প্ৰথম বৰ্ষত নাম লগাইছে সি উচ্চতৰ মাধ্যমিকে হওক স্নাতকে হওক স্নাতকোত্তৰে হওক কিন্তু যেতিয়া আমি ফাইনেল ইয়াৰত পৰীক্ষা কিমান ছাত্ৰীয়ে দিলে বুলি তিনি বছৰ পিছত আমি খবৰ ল'ম প্ৰায় ত্ৰিছ শতাংশ ছাত্ৰী শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় ইয়াৰ কাৰণ ঘৰৰ আৰ্থিক অৱস্থা এটা ডাঙৰ কাৰণ তাৰ লগতে বিভিন্ন চাকৰি বাকৰিৰ সুযোগ পায়ো বহুত ল'ৰা ছোৱালীয়ে শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় তৃতীয় এটা বহুত ডাঙৰ কাৰণ আছে যে ছোৱালীৰ বিয়া হোৱাৰ কাৰণেও বহুত ছোৱালীয়ে খুব সোনকালে কলেজ আৰু স্কুল এৰি তেওঁলোকে ঘৰুৱা জীৱনত অংশগ্ৰহণ কৰে আজি আমিও সকলোৱে এই পৰিৱেশৰ মাজেৰে পাৰ হৈ আহিছোঁ আজি মই অসমৰ মুখ্যমন্ত্ৰী যদিও ময়ো স্কুলত পঢ়িছিলো আৰু মা দেউতাই আমাক কেনেকৈ চলাইছিলে মোৰ বন্ধুসকলক কেনেকৈ চলাইছিলে আৰু কোনে কেনেকৈ আৰ্থিক অভাৱৰ মাজেৰে আগবাঢ়িছিলে তাৰ পৰিচয় বা তাৰ চিত্ৰ এখন এতিয়াও আমাৰ মনত সজীৱ হৈ আছে আজি বহুতে নাজানে এই এহেজাৰ টকা বাৰশ টকা আঢ়ৈ হাজাৰ টকা যদি আমাৰ ছোৱালীসকলে সদায় প্ৰত্যেক মাহত পাই কিমান ছোৱালীৰ দেউতাক মাকে নিজৰ কষ্ট লাঘৱ হব আৰু ছোৱালীসকলে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি কলেজ আৰু স্কুললৈ যাব পাৰিব পবিত্ৰ অন্তৰৰে আজি অসমত আৰম্ভ কৰিছো কেতিয়াবা কেতিয়াবা কংগ্ৰেছৰ মানুহবিলাকে কয় যে হিতাধিকাৰী সৃষ্টি কৰিছে মই কওঁ যে মই হিতাধিকাৰী সৃষ্টি কৰা নাই ভৱিষ্যত অসমক আগবঢ়াই লৈ যাব পৰাকৈ এক মানৱ সম্পদ আমি সৃষ্টি কৰিছোঁ যোনে আমাৰ অসমখনক ভৱিষ্যতৰ দিনত আগুৱাই লৈ যাব পাৰিব অহাকালি স্কুলৰ প্ৰিন্সিপাল বা অধ্যক্ষসকলে তোমালোকক বেংক ড্ৰাফ্টখন দিব আৰু ইয়াৰে সৈতে বিয়লি বাটৰ পৰা বিদায় লৈছোঁ নমস্কাৰ